ভাস্কৰ শর্মা এণ্ড কোম্পানীৰ মাফিয়া ৰাজ মাৰ্ঘেৰিটাত বিনিয়োগ কৰি বিপদত ব্যৱসায়ী বিজেপিৰ বিধায়ক ভাস্কৰ শর্মাৰ বিৰুদ্ধে বিভিন্ন সময়ত উত্থাপন হয় কয়লা সিন্ডিকেটৰ অভিযোগ এইবাৰ মাৰ্ঘেৰিটাৰ এই বিধায়কগৰাকীৰ বিৰুদ্ধে উত্থাপন হৈছে আন এক গুৰুতৰ অভিযোগ কলকাতাৰ এগৰাকী যুৱ বিনিয়োগকাৰীৰ উদ্যোগ কাঢ়ি লৈছে বিজেপিৰ এইগৰাকী বাহুবলী বিধায়কে অসম চৰকাৰৰ এডভান্টেজ আসামলৈ সঁহাৰি জনাই বিপদত পৰিছে এগৰাকী উদীয়মান বিনিয়োগকাৰী এই সমগ্র ঘটনা সোমবাৰে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে সংবাদমেলযোগে প্ৰকাশ কৰিছে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শর্মাই মাৰ্ঘেৰিটা তৈয়াৰ কৰা এটা ইণ্ডাষ্ট্ৰি সেই ইণ্ডাষ্ট্ৰিটো কাঢ়ি লৈ থৈ দিলে আমি শুনি আছিলোঁ মুখ্যমন্ত্ৰীৰ পৰিয়ালে সাংঘাতিক ধৰণৰ মাটি লৈছে আনকি এটো নিউজ ওলাইছিলে যে কাৰ্বি আংলঙক 1000 বিঘাৰ মাটি তেওঁলোকে ল'ব খুজিছে কিন্তু কেতিয়াও এনেকুৱা বাতৰি শুনিম বুলি কেতিয়াও ভবা নাছিলো যে ৰুলিং পাৰ্টিৰ এজন বিধায়কে এজন ইণ্ডাষ্ট্ৰিয়েলিষ্টৰ এটা ইণ্ডাষ্ট্ৰি সম্পূৰ্ণৰূপে কব্জা কৰি ল'ব পাৰে যুৱ ব্যৱসায়ীগৰাকীক আৰক্ষীৰ জৰিয়তে ভয় ভাবুকি দি মাৰ্ঘেৰিটা এৰিবলৈ বাধ্য কৰা হৈছে অৱশেষত উপায় নোহোৱা হোৱাত মুখ্যমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিছে ন্যায় বিচাৰি বিধায়ক ভাস্কৰ শর্মাৰ সহযোগী প্ৰদীপ সিং আৰু চন্দন কলিতাই 2022 চনৰ ফেব্ৰুৱাৰী মাহত লগ পাইছিল কলকাতাৰ ব্যৱসায়ী ঈশান জৈনক তেওঁলোকৰ প্ৰস্তাৱ অনুসৰি ঈশান জৈনে মাৰ্ঘেৰিটাত স্থাপন কৰিছিল ব্ৰাইট চাইন কোক এণ্ড কোল প্ৰাইভেট লিমিটেড এই ঘটনা যে সংঘটিত হৈছে এই কথাটো ডিজিপিক জনোৱা হৈছে জে পি সিং ডাঙৰীয়াই এছ পি তিনিচুকীয়াক জনাই দিছে এখন অভিযোগনামা বা এখন এফ আই আৰ দাখিল কৰিছে মাৰ্ঘেৰিটাৰ এছ ডি পিয়ে কৈ পঠিয়াইছে যে এই বিষয়টোত মই একো কৰিব নোৱাৰো সেই কোম্পানীটোৱে অসমৰ মুখ্যমন্ত্ৰীলৈ চিঠি দিছে আপোনালোকৰ কথামতে আপোনাৰ চৰকাৰৰ দিনত আমি এটা ইণ্ডাষ্ট্ৰি খুলিবলৈ আহিছিলোঁ আৰু ইণ্ডাষ্ট্ৰিটো পতাৰ পাছত সেই ইণ্ডাষ্ট্ৰিটো আপোনালোকৰ এম এল এ আমাৰ পৰা দমদি কাঢ়ি লৈছিল কিন্তু তাৰ পাছতো অসমৰ মুখ্যমন্ত্ৰীয়ে সেই ইণ্ডাষ্ট্ৰিটো সেই ইনভেষ্টৰজনক ঘূৰাই দিয়া নাই ভাস্কৰ শর্মা বাহিনীৰ ধাৰাবাহিক ভাবুকি আৰু আৰক্ষীৰ অত্যাচাৰৰ পাছত ঈশান জৈনে কোম্পানীৰ সঞ্চালক পদ ত্যাগ কৰে আনকি মাৰ্ঘেৰিটা ত্যাগ কৰিবলৈ বাধ্য কৰোৱা হয় ব্যৱসায়ীগৰাকী শূন্য সহনশীলতাৰ কথা কোৱা বিজেপি চৰকাৰৰ খুদ এগৰাকী বিধায়কে যেতিয়া জোৰ জুলুমকৈ এগৰাকী ব্যৱসায়ীৰ পৰা উদ্যোগটো কাঢ়ি লৈছে তেনে ক্ষেত্ৰত সেই ব্যৱসায়ীগৰাকীয়ে পুনৰ ব্ৰাইট এণ্ড ব্ৰাইট কোক এণ্ড কোল প্ৰাইভেট লিমিটেড নামৰ সেই কোম্পানীটো কিদৰে ঘূৰাই পাব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বিধায়ক অখিল গগৈয়ে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মই মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট